नमस्कार बंधुসকল मैं अमिजित आपलोके साइंस एसामिस ऑनलाइन हेल्प यूट्यूब चैनल बंधुসকল प्रतिदिনৰ দৰে আজিও কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো আপোনালোকৰ মাজলৈ খুব এটা গুৰুত্বপূৰ্ণ ভিডিঅ' আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব বন্ধুসকল প্ৰথম খবৰটি হৈছে আজিৰ পৰা 12 ঘণ্টিয়া সান্ধ্য আইন এই অঞ্চলত হ'ব লকডাউন দেশৰ প্ৰান্তে প্ৰান্তে ভয়ংকৰ গতিত বাঢ়িছে কৰোনাত আক্ৰান্ত হোৱা লোকৰ সংখ্যা 1 এপ্ৰিলৰ পৰা সমগ্ৰ দেশতে 45 ঊৰ্ধৰ সকলো লোককে কৰোনাৰ প্ৰতিষেধক টিকা প্ৰদান কৰা হৈছে যদিও বাঢ়ি অহা ৰোগীৰ সংখ্যা চিন্তাত পেলাইছে সকলোকে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে আগতীয়া সাৱধানতা অৱলম্বনৰ বাবে প্ৰতিখন ৰাজ্যলৈ প্ৰেৰণ কৰিছে জাননী মহাৰাষ্ট্ৰৰ কেইবাখনো জিলাত ভয়ংকৰ গতিত বাঢ়িছে কৰোনাৰ সংক্ৰমণ সেইদৰে ছত্তীশগড়ত দ্ৰুতগতিত বাঢ়িছে কৰোনাত আক্ৰান্ত হোৱা লোকৰ সংখ্যা ফলস্বৰূপে ছত্তীশগড়ৰ দুৰ্গত ৰাজ্য চৰকাৰে লকডাউন ঘোষণা কৰিছে আনহাতে মহাৰাষ্ট্ৰৰ পুনে চহৰত 12 ঘণ্টিয়া সান্ধ্য আইন জাৰি কৰিছে সান্ধ্য আইন সন্ধিয়া 6 বজাৰ পৰা পুৱা 6 বজালৈকে বাহাল থাকিব কিন্তু ইয়াৰ মাজতো হোম ডেলিভাৰী অনুমতি থাকিব আগন্তুক এসপ্তাহলৈকে এই নিয়ম বলবৎ হৈ থাকিব ইয়াৰ উপৰি আগন্তুক এসপ্তাহলৈকে পুনে ধৰ্মীয় স্থান হোটেল বাৰ শ্বপিং মল আৰু সিনেমাগৃহ বন্ধ থাকিব বন্ধুসকল তাৰ পিছত 2 নম্বৰ খবৰটি হৈছে গামোচা অসমৰ স্বাভিমান নহয় আজমলা খঙত গামোচা দলিওৱাৰ পিছত জলাজুত ঘিউ ঢালিলে সাংসদ অজিত কুমাৰ ভূঞাই ছ'চিয়েল মিডিয়াত ব্যাপক চৰ্চা নিৰ্বাচনৰ বতৰত এইবাৰ আৰম্ভ হৈছে গামোচা ৰাজনীতি আজমলৰ গামোচা কাণ্ডত নতুন মৰ দি সাংসদ অজিত কুমাৰ ভূঞাই ক'লে যে গামোচা অসমৰ স্বাভিমান নহয় গামোচা মানে গামোচা বস্ত্ৰ হয় গামোচাক আমি সন্মান কৰোঁ কিন্তু গামোচাখন আমাৰ স্বাভিমান নহয় এই মন্তব্য কৰি গামোচা বিতৰ্কৰ জুইত ঘিউ ঢালিলে সাংসদ অজিত কুমাৰ ভূঞাই বদৰুদ্দিন আজমলক সুৰক্ষা দিবলৈ গৈ সাংসদ অজিত কুমাৰ ভূঞাই কয় যে আজমলে কোনোদিন গামোচাক অপমান কৰা নাই তেওঁ সদায় ডিঙিত গামোচাখন লৈ ফুৰে এদিন খঙত গামোচাখন দলিয়াই দিলেই অপমান কৰা নুবুজায় উল্লেখযোগ্য যে দুদিন পূৰ্বে সাংবাদিকৰ প্ৰশ্নৰ উত্তৰত অগ্নিশৰ্মা হৈ গামোচাখন দলিয়াই দিছিল আজমলে যদি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভৰিৰ বিষত ভৰিত গামোচা বান্ধিলে গামোচাৰ অপমান নহয় তেন্তে আজমলে খঙত দলিয়াই দিলে গামোচাৰ অপমান কেনেকৈ হ'ব এই বুলি প্ৰশ্ন কৰে অজিত কুমাৰ ভূঞাই ইপিনে আজমলতকৈ বিপদজনক অজিত কুমাৰ ভূঞা এই বুলি তীব্ৰ সমালোচনা কৰে বিজেপিৰ সাংসদ দিলীপ শইকীয়াই বন্ধুসকল তাৰ পিছত 3 নম্বৰ খবৰটি হৈছে নাগৰিকত্ব সংশোধনী আইন চমুকৈ কাৰ বিৰুদ্ধে পুনৰ প্ৰতিবাদ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ নিৰ্বাচনৰ মাজতে বৃহস্পতিবাৰে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ চমুকৈ YCPৰ কামৰূপ মহানগৰ জিলা সমিতিৰ উদ্যোগত জাতিধংগী নাগৰিকত্ব সংশোধনী আইন চমুকৈ কা বাতিলৰ দাবীত এক বৃহৎ মটৰচাইকেল ৰেলী উলিওৱা হয় গুৱাহাটী ৰটাৰী ক্লাবৰ পৰা ওলোৱা সমদলটো উলুবাৰী চাৰিআলি হৈ গণেশগুৰি উৰণীয়া সেতুৰ তলেৰে চানমাৰী হৈ পৰিষদৰ কেন্দ্ৰীয় কাৰ্যালয়ত অন্ত পৰে প্ৰায় 2 শতাধিক মটৰচাইকেলেৰে অংশগ্ৰহণ কৰা সমদলটোত কেন্দ্ৰীয় সমিতিৰ সভাপতি ৰাণা প্ৰতাপ বৰুৱা সাধাৰণ সম্পাদক পলাশ চাংমাই মুখ্য উপদেষ্টা কমল ভৰালীৰ লগতে কেইবাজনো বিষয়ববীয়াই অংশগ্ৰহণ কৰে কামৰূপ মহানগৰ জিলা সমিতিৰ ভাৰপ্ৰাপ্ত সভাপতি দিনমণি ভূঞা সাধাৰণ সম্পাদক প্ৰদীপ মজুমদাৰ সহ আন ভালে কেইগৰাকী বিষয়ববীয়া উপস্থিত থাকে সমদলটোত অংশগ্ৰহণ কৰা প্ৰতিবাদকাৰীসকলে কা বাতিল কৰক কা কোনো কাৰণতে মানি লোৱা নহ'ব কেন্দ্ৰীয় চৰকাৰ হাই হাই ৰাজ্য চৰকাৰ হাই হাই আদি ধ্বনিৰে আকাশ মুখৰিত কৰি তোলে বন্ধুসকল তাৰ পিছত 4 নম্বৰ খবৰটি হৈছে কৰিমগঞ্জত বিজেপি প্ৰাৰ্থীৰ গাড়ীত ইভিএম লৈ যোৱাৰ বাবে পলিং টিমক নিলম্বিত কৰিলে নিৰ্বাচন আয়োগে অসম বিধানসভা নিৰ্বাচনত এগৰাকী বিজেপি প্ৰাৰ্থীৰ গাড়ীত ইভিএম লৈ যোৱা ঘটনাক লৈ এতিয়া ৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ পৰা আদি কৰি সকলোতে বিষয়টোক লৈ চৰ্চা আৰম্ভ হৈছে এই ঘটনাৰ খবৰ পোহৰলৈ অহাৰ পিছতে নিৰ্বাচন আয়োগে সেই ভোটগ্ৰহণ কেন্দ্ৰটোত নিয়োজিত পলিং টিমক নিলম্বিত কৰাৰ উপৰিও সেই ভোটগ্ৰহণ কেন্দ্ৰটোত পুনৰ ভোটগ্ৰহণ অনুষ্ঠিত কৰাৰ কথা ঘোষণা কৰিছে উল্লেখযোগ্য যে কৰিমগঞ্জৰ এটা ভোটগ্ৰহণ কেন্দ্ৰত ভোটগ্ৰহণ সমাপ্ত হোৱাৰ পিছতে পলিং টিমে ইভিএম মেচিন লৈ যোৱাৰ সময়তে তেওঁলোকৰ গাড়ী বেয়া হোৱাত তেওঁলোকে নিৰ্বাচনী বিষয়ালৈ ফোন কৰে নিৰ্বাচনী বিষয়া সেক্টৰ বিষয়ালৈ ফোন কৰি সেই ঠাইলৈ এখন নতুন গাড়ী পঠিয়াবলৈ নিৰ্দেশ প্ৰদান কৰে কিন্তু দ্বিতীয়খন গাড়ীলৈ অপেক্ষা কৰাৰ পৰিৱৰ্তে পলিং টিমে এখন ব্যক্তিগত বাহনতে গন্তব্যস্থান অভিমুখে ৰাওনা হয় কিন্তু গুৰুত্বপূৰ্ণ কথাটো হ'ল যে সেই গাড়ীখনৰ নম্বৰ আছিল AS10B0022 আৰু সেই গাড়ীখন আছিল বিজেপি প্ৰাৰ্থী কৃষ্ণেন্দ্ৰ পালৰ গাড়ীত ইভিএম মেচিন দেখাৰ পিছতে বিৰোধী দলৰ সদস্যই গাড়ীখন চিনাক্ত কৰি গাড়ীখনত আক্ৰমণ কৰাৰ ফলত গাড়ীখনৰ চালক আৰু নিৰ্বাচনৰ কামত নিয়োজিত বিষয়াকেইজনে নিজৰ জীৱন বচাবলৈ সেই ঠাইৰ পৰা পলায়ন কৰিবলগীয়া হয় আৰু পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ আৰক্ষীয়ে সৈন্যলৈ গুলীচালনা কৰিবলৈ বাধ্য হয় উল্লেখযোগ্য যে এই ভিডিঅ' প্ৰচাৰ হৈ পৰাৰ পাছতে কংগ্ৰেছৰ শীৰ্ষ নেত্ৰী প্ৰিয়ংকা গান্ধীয়ে বিজেপি প্ৰাৰ্থীগৰাকীৰ বিৰুদ্ধে নিৰ্বাচনী আয়োগক বিহিত ব্যৱস্থা গ্ৰহণৰ বাবে আহ্বান জনায়
বৃহস্পতিবাৰে এই ঘটনা সন্দৰ্ভত টুইটযোগে নেত্ৰীগৰাকীয়ে ৰাজ্যৰ ইলেক্ট্ৰনিক ভোটিং মেচিনৰ ব্যৱস্থাপনাৰ ওপৰত প্ৰশ্ন উত্থাপন কৰে। বন্ধুসকল, তাৰপিছৰ 5 নম্বৰ খবৰটিয়ে হৈছে ভাৰতীয় সেনাৰ বৃহৎ সাফল্য, সেনাৰ সৈতে সন্ত্ৰাসবাদীৰ সংঘৰ্ষত 3গৰাকী সন্ত্ৰাসবাদীৰ মৃত্যু। ভাৰতীয় সেনাৰ পুনৰ এক বৃহৎ সাফল্য, শুকুৰবাৰে এক এনকাউণ্টাৰত 3টা সন্ত্ৰাসবাদীক গুলীয়াই হত্যা কৰিবলৈ সক্ষম হয় ভাৰতীয় সেনাই। জম্মু কাশ্মীৰৰ পুলৱামাত সেনা আৰু সন্ত্ৰাসবাদীৰ মাজত সংঘটিত হোৱা সংঘৰ্ষত 3টা সন্ত্ৰাসবাদীৰ মৃত্যু হয়। মৃত্যু হোৱা সন্ত্ৰাসবাদীকেইটাৰ পৰা ভালে সংখ্যক অস্ত্ৰ শস্ত্ৰ উদ্ধাৰ কৰিবলৈ সক্ষম হয় ভাৰতীয় সেনাই। গোপন সূত্ৰে অঞ্চলটোত সন্ত্ৰাসবাদী থকাৰ কথা জানিব পাৰি কালি নিশাৰ পৰা অভিযান অব্যাহত ৰাখিছিল সেনাই। পিছে শুকুৰবাৰে পুৱাহে এক নিৰ্দিষ্ট ছাইট থকা বুলি জানে, আনহাতে সন্ত্ৰাসবাদীকেইটাইও সেনালৈ লক্ষ্য কৰি গুলীয়াবলৈ ধৰে। বৰ্তমানে সম্পূৰ্ণ এলেকা সেনাই ঘেৰাও কৰি ৰাখিছে। বৰ্তমানে আৰু সন্ত্ৰাসবাদী থকাৰ সন্দেহত অভিযান অব্যাহত ৰাখিছে সেনাই। বন্ধুসকল, তাৰপিছৰ 6 নম্বৰ খবৰটিয়ে হৈছে ডিব্ৰুগড়ৰ ষ্ট্ৰং ৰুমৰ চিচিটিভিত বন্দী হোৱা কোন এই অদৃশ্য মানৱ, হেক কৰা হৈছে নেকি ইভিএম। ডিব্ৰুগড়ৰ চৰকাৰী বালক উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ষ্ট্ৰং ৰুমত কোনো অচিনাক্ত লোক প্ৰৱেশ কৰাৰ বিস্ফোৰক দাবী উত্থাপন কৰিছে জিলা কংগ্ৰেছ কমিটিয়ে। ইভিএম ৰখা ষ্ট্ৰং ৰুমত যোৱা 31 মাৰ্চত কোনো লোক প্ৰৱেশ কৰা বুলি অভিযোগ উত্থাপন কৰিছে কংগ্ৰেছে। কংগ্ৰেছৰ অভিযোগ অনুসৰি লাহোৱাল বিধানসভা সমষ্টিৰ ইভিএমসমূহ ৰখা ষ্ট্ৰং ৰুমটোত 31 মাৰ্চৰ নিশা এজন লোকৰ চাহ চিচিটিভি কেমেৰাত বন্দী হৈছে। ষ্ট্ৰং ৰুমটোৰ 6 নং চিচিটিভি কেমেৰাত এই চাহটো স্পষ্ট ৰূপত বন্দী হৈ আছে। কংগ্ৰেছৰ এই অভিযোগৰ পিছতেই ষ্ট্ৰং ৰুমসমূহৰ নিৰাপত্তাৰ দিশটোক লৈ জিলাখনত সৃষ্টি হৈছে সংশয়ৰ। কোনো লোক উপস্থিত নোহোৱাকৈ কেনেকৈ এটা চিচিটিভি কেমেৰাত এজন মানুহৰ চাহ বন্দী হৈ ৰল, তাকে লৈ ব্যাপক চাঞ্চল্যৰ সৃষ্টি হৈছে ডিব্ৰুগড়ত। অৱশ্যে চিচিটিভিত কোনো লোকৰ চাহৰ উপস্থিতি ধৰা পৰিলেও বিৰোধী ৰাজনৈতিক দলসমূহে এতিয়াও ইভিএম হেক কৰা বুলি অভিযোগ উত্থাপন কৰা নাই। আনহাতে জিলা কংগ্ৰেছৰ অভিযোগৰ পিছতে জিলা উপায়ুক্ত তথা নিৰ্বাচনী বিষয়া পল্লৱ গোপাল ঝাই ষ্ট্ৰং ৰুমত গৈ উপস্থিত হৈ পৰিস্থিতি পৰ্যবেক্ষণ কৰে। ইয়াৰ পিছতে জিলা উপায়ুক্ত তথা নিৰ্বাচনী বিষয়াগৰাকীয়ে সংবাদ মাধ্যমৰ আগত কয় যে 6 নং চিচিটিভি কেমেৰাত বন্দী হোৱা কোঠাটোত কোনো ইভিএম নাই। উক্ত কোঠাটোত নিৰ্বাচনৰ অন্যান্য নথিপত্ৰহে ৰখা হৈছে। কিন্তু চিচিটিভিত বন্দী হোৱা অদৃশ্য মানুহৰ চাৰ সন্দৰ্ভত বিষয়াগৰাকীয়ে মন্তব্য কৰাৰ পৰা ৰহস্যজনকভাৱে বিৰত থাকে। জিলা উপায়ুক্তগৰাকীৰ ভাষ্য কিমান আশ্বস্তপূৰ্ণ বা এই ভাষ্যৰ পিছত বিৰোধী ৰাজনৈতিক দলসমূহৰ প্ৰতিক্ৰিয়া কি হ'ব সেয়া এতিয়াও জানিব পৰা হোৱা নাই। উল্লেখযোগ্য যে যোৱা 27 মাৰ্চত ডিব্ৰুগড় জিলাৰ অন্তৰ্গত 7টা বিধানসভা সমষ্টিৰ নিৰ্বাচন অনুষ্ঠিত হোৱাৰ পিছত ডিব্ৰুগড় নগৰৰ মাজমজিয়াৰ চৰকাৰী বালক উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ষ্ট্ৰং ৰুমত ইভিএমসমূহৰ লগতে নিৰ্বাচনৰ অন্যান্য নথিপত্ৰসমূহ মজুত ৰখা হৈছে। বন্ধুসকল, তাৰপিছত 7 নম্বৰ খবৰটিয়ে হৈছে 24 ঘণ্টাৰ ভিতৰত গ্ৰেপ্তাৰ কৰক সাংবাদিকক ভাবুকি প্ৰদান কৰা মন্ত্ৰী পীযুষ হাজৰিকাক। এই দাবী অসম ৰাজ্যিক সাংবাদিক সন্থাৰ মৰিগাঁও জিলা সমিতিৰ। প্ৰতিদিন আৰু প্ৰতিদিন টাইমৰ সাংবাদিক নজৰুল ইছলামৰ লগতে প্ৰাগ নিউজৰ সাংবাদিক তুলসী মান্তাক জাগিৰোড সমষ্টিৰ বিধায়ক তথা অসমৰ এগৰাকী মন্ত্ৰী পীযুষ হাজৰিকাই চচৰাই নিয়াৰ লগতে ঠেং ভাঙি দিয়াৰ দৰে মাৰাত্মক ভাবুকি প্ৰদান কৰা বিষয়টোক লৈ উত্তাল হৈ আছে সমগ্ৰ ৰাজ্য। এনে সময়তে অসম ৰাজ্যিক সাংবাদিক সন্থাৰ মৰিগাঁও জিলা সমিতিয়ে 2 সাংবাদিকক ভাবুকি প্ৰদান কৰা মন্ত্ৰী পীযুষ হাজৰিকাক 24 ঘণ্টাৰ ভিতৰত গ্ৰেপ্তাৰ কৰাৰ দাবী জনাই অসমৰ আৰক্ষী সঞ্চালক প্ৰধানলৈ এখন স্মাৰক পত্ৰ প্ৰেৰণ কৰিছে। অসম ৰাজ্যিক সাংবাদিক সন্থাৰ মৰিগাঁও জিলা সমিতিৰ কাৰ্যকৰী সভাপতি প্ৰণৱ গোস্বামী আৰু সম্পাদক মিণ্টু কুমাৰ মেধিয়ে স্বাক্ষৰ কৰা স্মাৰক পত্ৰখনত এই বুলি উল্লেখ কৰা হৈছে যে মন্ত্ৰীগৰাকীৰ পৰা ভাবুকি পোৱাৰ পিছতে ভুক্তভোগী সাংবাদিক দুগৰাকীয়ে জাগিৰোড থানাত এজাহাৰ দাখিল কৰিছে। কিন্তু মন্ত্ৰীগৰাকীৰ বিৰুদ্ধে এতিয়ালৈকে আৰক্ষীয়ে কোনো ব্যৱস্থা গ্ৰহণ নকৰাত সংগঠনটোৱে আশ্চৰ্য প্ৰকাশ কৰিছে। সেয়ে 24 ঘণ্টাৰ ভিতৰত অভিযুক্ত মন্ত্ৰীগৰাকীক গ্ৰেপ্তাৰৰ দাবী জনাই অসম ৰাজ্যিক সাংবাদিক সন্থাৰ মৰিগাঁও জিলা সমিতি আৰক্ষী সঞ্চালক প্ৰধানলৈ স্মাৰক পত্ৰ প্ৰেৰণ কৰে। স্মাৰক পত্ৰখনত কোৱা হৈছে যে মন্ত্ৰীৰ দৰে এক গুৰুত্বপূৰ্ণ পদবীত অধিষ্ঠিত হৈ থাকি মন্ত্ৰী পীযুষ হাজৰিকাই যি কাৰ্য কৰিছে সেয়া অতি ভয়াৱহ। কেৱল সেই সাংবাদিক দুগৰাকীয়ে নহয়, আন সাংবাদিকসকলো সুৰক্ষিত নহয় বুলি সংগঠনটোৱে আশংকা ব্যক্ত কৰিছে। মন্ত্ৰী পীযুষ হাজৰিকাক 24 ঘণ্টাৰ ভিতৰত গ্ৰেপ্তাৰ নকৰিলে অসম ৰাজ্যিক সাংবাদিক সন্থাই তীব্ৰ গণতান্ত্ৰিক আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিব বুলিও আৰক্ষী সঞ্চালক প্ৰধানগৰাকীলৈ লিখা স্মাৰক পত্ৰত স্পষ্ট কৰি দিছে। বন্ধুসকল, তাৰপিছত 8 নম্বৰ খবৰটিয়ে হৈছে প্ৰসংগ ইভিএম বিবাদ, নিৰ্বাচনী আয়োগৰ গাড়ী বেয়া, বিজেপিৰ মনোভাৱ বেয়া, গণতন্ত্ৰৰ অৱস্থা বেয়া। এই মন্তব্য কংগ্ৰেছৰ যুৱৰাজ ৰাহুল গান্ধীৰ। অসম বিধানসভা নিৰ্বাচনত বিজেপি প্ৰাৰ্থী কৃষ্ণেন্দ্ৰ পালৰ গাড়ীত ইভিএম লৈ যোৱা ঘটনাক লৈ এতিয়া ৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ পৰা আদি কৰি সকলোতে বিষয়টোক লৈ চৰ্চা আৰম্ভ হৈছে। এই ঘটনাৰ খবৰ পোহৰলৈ অহাৰ পিছতে
নিৰ্বাচন আয়োগে সেই ভোটগ্ৰহণ কেন্দ্ৰটোত নিয়োজিত পলিং টিমক নিলম্বিত কৰাৰ উপৰিও সেই ভোটগ্ৰহণ কেন্দ্ৰটোত পুনৰ ভোটগ্ৰহণ অনুষ্ঠিত কৰাৰ কথা ঘোষণা কৰিছে। এই বিষয়ত কংগ্ৰেছৰ নেতা ৰাহুল গান্ধীয়ে নিজৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কয় যে নিৰ্বাচনী আয়োগৰ গাড়ী বেয়া, বিজেপিৰ মনোভাৱ বেয়া, গণতন্ত্ৰৰ অৱস্থা বেয়া। বন্ধুসকল, তাৰপিছত 9 নম্বৰ খবৰটিয়ে হৈছে মহানগৰীৰ জু ৰোডত কৰোনা সংক্ৰমণৰ ঘটনা। মহানগৰীত পুনৰ দ্ৰুতগতিত বৃদ্ধি পাইছে কৰোনাৰ সংক্ৰমণ। মহানগৰীৰ জু ৰোডস্থিত এক্সিছ বেংকৰ কৰ্মচাৰীৰ দেহত ধৰা পৰে কৰোনাৰ উপস্থিতি। কৰোনা সংক্ৰমণৰ বাবে এক্সিছ বেংকৰ শাখাটো শুক্ৰবাৰ আৰু শনিবাৰে বন্ধ ৰখাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। বিগত 24 ঘণ্টাত অসমত 58 জন লোকৰ দেহত ধৰা পৰিছে কৰোনাৰ সংক্ৰমণ। বিগত 24 ঘণ্টাত অসমত কৰোনাত আক্ৰান্ত হৈ 2জন লোকৰ মৃত্যু হৈছে।